रूपांजलि ब्लगले स्वागतम जानाइछो। आजि आरु आपोनालोकर असर एटा रेसिपी लै आइछो। रेसिपीटो प्रथमर पुरा हेखले साबोले अनुरोध जानालो। आजि मय बनाम एयाटियो हर भाजि। इयार कारणे मय एयाटियो काटि लैछो आरो आलू काटि लैछो, भुजलकिया एटा लैछो, आदा नहरु पेस्ट बनाइ लैछो, प्याज लैछो। मय आटाइखिनि बनाबर बाबे रेडी करि लैछो। इटिया बनाम केराहित मय तेलखिनि गरम करि लै प्याजखिनि दिलु। इटिया आदा नहरु पेस्ट दिल এয়া ঢেকিয়া চিঙি আনিলোঁ মই। এতিয়া মই এইখিনি কণীৰে বনাম। এইখিনি ধুই কিনে অলপ ৰ'দত শুকাব দিম। এতিয়া মই বনাম কণীৰ লগত ঢেকিয়া ভাজি। ঢেকিয়াখিনি মই ভালদৰে কাটি ল'লোঁ। এতিয়া বনাম তেলখিনি গৰম কৰি মই তাত পিঁয়াজখিনি দিলোঁ আৰু ঢেকিয়াখিনিও দি দিলোঁ। এতিয়া দিম ইয়াত মই নিমখ আৰু হালধি। এইফালে মোৰ ভাজিখন হোৱা মানে মই এতিয়া খাম কঁঠাল। কঁঠালখিনি মই খাই লওঁ। কণীটো দি দিলোঁ মই ঢেকীয়াখিনিত। এতিয়া মই ভালদৰে এইখিনি লৰাই দিম। এয়া মোৰ ঢেকীয়াৰ ভাজিখন ৰেডি হৈ গ'ল। আৰু তিয়হৰ ভাজিখনো ৰেডি হ'ল। এনেকুৱাকৈ তিয়হ ভাজি খালে কোমোৰা ভাজিৰ দৰে লাগে। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আগলৈ আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ। আজিলৈ ইমানেই।